शनिवार तीनदिनको अनुषित भैक्सिनेशन कार्यसूची राष्ट्रीय स्वास्थ्य मिशन फिल्म फ्रेटर्निटी और बेसरकारी संस्था विसर उद्योग लैसे एक कार्यसूची राष्ट्रीय स्वास्थ्य मिशन फिल्म फ्रेटर्निटी और बेसरकारी संस्था विसर प्रशंसन पदक्षेप महामारी कोविडर हाथ हारे भैक्सिन प्रदान शिल्पी कलाकुशल महानगर ज्योतिष चित्रवन शनिवार तीनदिनिया कार्यसूची आरम्भ भैक्सिनेशन केम्प जो सांस्कृतिक जगतर जड़ित प्रत्येक कर्मी ऊल्से भैक्सिन लगभग ऊर बस ऊर्धर शिल्पी कलाकुशल सको सहायक ऊल्बर आहान जाना उद्योक्त राष्ट्रीय स्वास्थ्य मिशन सरकार स्वास्थ्य विभाग पर कल्याण विभाग और विस फाउंडेशने फिल्म फ्रेटर्निटी अफ जुटिया एलानी कार्यसूची ग्रहण करिसे जो निकी आम आम सेलिब्रिटी सकलक तारका सकलक अभिनेता अभिनेत्री गायक शिल्पी सकलक एकत्रित जी सजागता अभियान गण सजागता अभियान कोविडर विपक्षे और मानुक जाते आम एकत्रित पारो संगठित पारो और कोविडर विरुद्ध जुज पारि मुठ 600 কলাকুশলীক তিনিটা দিনত প্ৰদান কৰা হ'ব ভেকচিন বাকী ৰোৱাসকলৰ পিছৰ ফাললৈ ভেকচিন দিয়াৰ ব্যৱস্থা কৰিব NHM ফিল্ম ফেটাৰনিটি আৰু উইশ নামৰ বেচৰকাৰী সংস্থাটোৱে ইয়াৰ পূৰ্বে 45 বছৰৰ ঊৰ্ধৰ কলাকুশলীক ভেকচিন প্ৰদান কৰিছিল জ্যোতি চিত্ৰবন आमार ए बिहर परियालटुर प्रतिजन सदस्य लगते तेलोक परियालर प्रतिजने साते जाते सुरक्षित होय थाके हेकारने भैक्सिनेशनर बाहिरे अन्य एको तातके भाल एटा चिंतार विषय हब नोवारे गतिके हेकारने भाबि आमी प्रथम 12 एप्रिलत एटा करा होल भैक्सिनेशन ड्राइव जेतु 45 प्लस एज ग्रुपर कारणे आसिल आरो 18 टु 44 एटिया एतु करा होइसे मय ललु मय एमात्र ललु आरो हसाके खूब एटा भाल पदक्षेप लैसे NHM आरो फिल्म फ्रेटर्निटी अफ आसामर उद्योगत যিমানখিনি মেম্বাৰ্ছ আছে টেকনিচিয়ানছ আছে সকলোকে ভেকচিন দিয়াৰ ব্যৱস্থা কৰা হৈছে 18-44 এইটো এটা খুব ভাল পদক্ষেপ আৰু এইখিনি সময়ত বৰ প্ৰয়োজনীয় কথা ভেকচিন ল'ব পৰাটো গতিকে ধন্যবাদ জনাইছোঁ আৰু লগতে সকলোকে আহ্বান জনাইছোঁ আপোনালোকেও যতে পাৰে ভেকচিনটো লওক এনে প্ৰশংসনীয় পদক্ষেপক এতিয়া শলাগ লৈছে প্ৰত্যেকজন লোকে উল্লেখযোগ্য যে দীক্ষু নিশ্চিতা গোস্বামী গৰিমা শইকীয়া গাৰ্গকে ধৰি বহু সংখ্যক শিল্পীয়ে আজি লয় ভেকচিন কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খবৰ আৰু আছে কিন্তু তাৰ আগতে বজাৰ পৰিৱৰ্তে 12 বজাতে সান্ধ্য আইন কাইলৈ দিনৰ 11 বজাতে বন্ধ কৰিব লাগিব সকলো দোকান কাইলৈ পৰা প্ৰযোজ্য হ'ব নতুন নিৰ্দেশনা সান্ধ্য আইন বলবৎ থাকিব পিছদিনা পুৱা 5 বজালৈ যুগ্ম অযুগ্ম বাহন চলাচল কৰিব পাৰিব দিনৰ 12 বজালৈ আৰু দিনৰ 12 বজাৰ পৰা পুৱা 5 বজালৈ কোনো লোকে বাহিৰলৈ ওলাব নোৱাৰিব বাহাল থাকিব পূৰ্বৰ সকলো নীতি নিৰ্দেশনা দুই বজাৰ পৰিৱৰ্তে কাইলৈ পৰা হ'ব 12 বজাতে সান্ধ্য আইন কাইলৈ পৰা অসমৰ দিনৰ 12 বজাৰ পৰা হ'ব সান্ধ্য আইন পূৰ্বৰ 2 বজাৰ পৰিৱৰ্তে 12 বজাতে সান্ধ্য আইন জাৰি কৰা হৈছে কাইলৈ দিনৰ 11 বজাতে বন্ধ কৰিব লাগিব সকলো দোকান পোহাৰ কাইলৈ পৰা প্ৰযোজ্য হ'ব এই নতুন নীতি নিৰ্দেশনা সান্ধ্য আইন বলবৎ থাকিব পিছদিনা পুৱা 5 বজালৈ যুগ্ম অযুগ্ম বাহন চলাচল কৰিব পাৰিব দিনৰ 12 বজালৈ দিনৰ 12 বজাৰ পৰা কোনো লোকে 5 বজালৈ পুৱা 5 বজালৈ বাহিৰলৈ ওলাব নোৱাৰিব বাহাল থাকিব পূৰ্বৰ সকলো নীতি নিৰ্দেশনা করোনার পর হাত হারিবলে ঔষধ আর সাবধানতার মলমন্ত্র মূল মন্ত্রক আমি পাহরিব নালাগে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে দেশবাসীক পুনের এবার নিজের ভাগর টিকা লবলৈ আহ্বান জানাইছে টিকাং রূপ সাবধানেও থাকো মাস্ক আৰু 2 গজৰ দূৰত্ব মানি চলক কৰোনাৰ পৰা ৰক্ষা পোৱাৰ এয়াই হ'ল মূল মন্ত্ৰ ভাৰতত কৰোনাৰ বিৰুদ্ধে দেশবাসীৰ টীকা অভিযান পৃথিৱীৰ ভিতৰতে ক্ষিপ্ৰ গতিত চলিছে ইয়াৰ কাম প্ৰায় 18 কোটি ভেকচিনৰ ড'জ এতিয়ালৈকে দিয়া হৈছে ইয়াৰ বাবে 18 বছৰ ঊৰ্ধৰ প্ৰতিগৰাকী ব্যক্তিয়ে উপযুক্ত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে ভিন ভিন অভিযানৰ জৰিয়তে অধিকতম জনবসতি থকা অঞ্চলত টীকাকৰণৰ কামত নিয়োজিত হৈ আছে কেবল প্রয়োজনীয়তা নামভর্তিকরণ আর নিজের পালহার
बचाव का एक बहुत बड़ा माध्यम है कोरोना का टीका। केंद्र सरकार और सारी राज्य सरकारें मिलकर ये निरंतर प्रयास कर रही हैं कि ज्यादा से ज्यादा देशवासियों को तेजी से टीका लग पाए। जब भी आपकी बारी आए तो टीका जरूर लगाएं। समग्र देश कोरोनार द्वितीय लहर सुनामी सदृश हो पड़े। এনে সময়ত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দেশবাসীক দুই গজ দূরত্ব আর মাস্ক পরিধান করার মূল মন্ত্রর বিষয়ে আহ্বায়, সর্দি জ্বর কাহ আদি সাধারণ লক্ষণকো সাধারণভাবে নলবলৈ সকিয়নি প্রদান করে। সর্দি জুকাম বুখার উল্টি দস্ত জেসে লক্ষণকো সামান্য মানকর নহি চলনা হয়। পহলে তো খুদ কো অথাসম্ভব দূসরোঁ সে অলগ করনা হয়, फिर जल्द से जल्द कोरोना टेस्ट करना है और जब तक रिपोर्ट ना आए तब तक डॉक्टरों से जो दवाई बताई है वो जरूर लेते रहना है। मोदी ए बसर कोरोना टीका 1 मार्च प्रथम तो और 8 अप्रैल द्वितीय तो लैसे। ए टीका कोरोनार पर हाथ हारिबलै कोनो संजीवनीत कोई कम न होय। ये टीका हमें कोरोना के विरुद्ध सुरक्षा कवच देगा, गंभीर बीमारी की आशंका को कम करेगा। कोरोना टीकाकरण अभियानक आरो एक नतुन गति दिबलै सरकारे स्पुटनिक भी नामर विदेशी भैक्सिनो आगंतुक सप्ताहत भारतत उपलब्ध करार चिंता चर्चा चलाइछे। एई टीकाकरण अभियानर आपुनिओ होक अंशीदार आरो टीका अवश्यई लोक। ब्यूरो रिपोर्ट, न्यूज 18 नेटवर्क।